হালধি আর নিমখ অলপমান আন্দাজ মতে এতিয়া মশলা হুমাবর ভাবে লেগ পিস কিটা মই এখন সাকুরে রেপি লছু এতিয়া আমি তন্দুরি সকলোবিলা ইনগ্রেডিয়েন্ট এফালৰ পৰা দি যাম মশলাখিনিৰ বাদেও আৰু লৈছোঁ অলপমান আদা নহৰু পেষ্ট এতিয়া আমি ভালদৰে হাতেৰে মেৰিনেট কৰি লওঁ হাতেৰে কৰিলে আমি ভালদৰে মেৰিনেট হয় চুৰিৰে যিডোখৰত ৰেপি লৈছিলোঁ আমি চিকেনৰ সেইবিলাকতো আমি মশলাবিলাক এইদৰে ভালদৰে সুমুৱাই লওঁ মেৰিনেট কৰা হৈ গ'ল এতিয়া ফ্ৰিজত আধা ঘণ্টামানৰ কাৰণে থৈ দিম চিকেনখিনি মেৰিনেট কৰা টাইম হৈ গৈছে এতিয়া আমি চিকেনখিনি তেলত ফ্ৰাই কৰিম তাৰ বাবে আমি কেৰাহী গৰম কৰি তাত অলপমান ৰিফাইন দি লৈছোঁ ৰিফাইনখিনি অলপ গৰম হোৱাৰ পাছতে তাত বাটাৰ এচামুচ দি দিছোঁ বাটাৰখিনি গলাৰ পিছত আমি এতিয়া চিকেনৰ লেগ পিচবিলাক এপিচে পিচকে দি দিম গেছ সদায় ল' ফ্লেমত ৰাখিব বাকি থকা এক্সট্ৰা মচলাবিলাক এইদৰে তাৰ চিকেন লেগ পিচবিলাকত দি দিব মাজে মাজে এইদৰে লুটিয়াই থাকিব এতিয়া আকৌ এবাৰ আনটো চাইডে লুটিয়াই দিম চিকেনখিনি বাহিৰৰ পৰা সিজা যেন দেখিলেও অলপ বেছিকৈ সিজাব নহ'লে ভিতৰৰ যিখিনি পৰ্চন সেইখিনি নিসিজাকৈ থাকি যাব পাৰে চিকেন লেগ পিচবিলাক দুইটা চাইডে ভালদৰে সিজিছে এতিয়া আমি গেছটো অফ কৰি দিম তন্দুৰি চিকেনত স্মকি ফ্লেভাৰ অনাৰ মেইন কেটিপটো হৈছে এই কয়লা টুকুৰাটো এই কয়লা টুকুৰাটো আমি দুইটা চাইডে গৰম কৰি ৰঙা হোৱালৈকে গৰম কৰিম আৰু গৰম কৰাৰ পাছতে আমি পিছৰ ষ্টেপখিনি আৰম্ভ কৰিম কয়লাডোখৰ ভালদৰে গৰম হৈ গৈছে এতিয়া আমি এই কেৰাহীটোতে মাজত বাতি এটা লৈ পেলাই এইদৰে কয়লা টুকুৰাটো দি দিছোঁ আপোনালোকে যদি বেছিকৈ বনায় তন্দুৰি চিকেন তেতিয়া কয়লা অলপ বেছিকৈ ল'ব আমি যিহেতু কম মানুহৰ কাৰণে বনাইছোঁ সেয়েহে আমি কয়লা সৰু টুকুৰা এটা লৈছোঁ আৰু এনেকৈ দিয়াৰ পাছতে আমি ইয়াত মিঠাতেল দুটুপালমান দি লওঁ অলপমান দি লওঁ তেতিয়া কি হ'ব ধোঁৱা যিটো ওলাব তেতিয়াহে ওলাব গতিকে আপোনালোকে মিঠাতেল দিয়াটো স্কিপ নকৰিব কেতিয়াও এতিয়া আমি ঢাকনিখনেৰে ঢাকি দিম 5-6 মিনিটমান ঢকাৰ পিছতে আমাৰ তন্দুৰি চিকেন ৰেডি হৈ যাব তন্দুৰি চিকেনখিনিত এতিয়া স্মকি ফ্লেভাৰ আহি গৈছে গতিকে মই গেছটো অফ কৰি দিছোঁ
এয়া হোমমেড তন্দুরি চিকেন রেডি হয়ে গেল আপনাদের নিশ্চয় এবার ঘর ট্রাই করে চাব আশা করো আপনাদের খাই ভাল পাব আর আজির রেসিপিটি যদি চাই ভাল পালে লাইক শেয়ার আর কমেন্ট করব আর মো চ্যানেলটা সাবস্ক্রাইব করে লব লগতে বেল বাটনটো প্রেস করে দিব যাতে মোর আহিবলগা ভিডিও নোটিফিকেশন হব পায় থাকে গতিকে আজিলে আহিছো আকো লগ পাম মোর নেক্সট ভিডিও